চিন্তা করি ঘরের পর দিয়া লগত মানে আপনার জলা পেঁয়াজ হালধি নিমখ আর অল্প মশলা দিয়ে আনি লো আর এইখানে কি করে আছে সব আর ওই এনেকা পরিস্থিতি বহাই দিয়ে পাশে বললো ভাবিছিল পিজা টাইপ ধরো কি রবিনাস পিজা বলে বনায় পেঁয়াজ চেঞ্জ দিয়ে বড়িয়াকে দেখা দেখা পাই আছে তেতিয়া এনেকাই মনাম বলে ভাবিছিল বাবুকে সই গেলে হয় পিজা বলে তাকে চাকে বলি কিন্তু উল্টা মুখতে ভাঙি থাকিল গরু মানে মোট কেতিয়া ভাল পাম না এতিয়া নাই কিন্তু হওয়ার পাছত এনেকুৱা আছে চাব খাই ভাল লাগবো লাগে ধনিয়া আলু ভাজি গরু রুগে গোটা মানে আলু ভাজি না আলু পেঁয়াজ চলা লোকেল হেলো ফ্রেন্ডস, আর ভিডিওটা স্যাটারডে পরে আরম্ভ করেছে, কন্টিনিউ তেনে করা নহলে। আর এটা লগ পাইছিলাম সানডে লাঞ্চতে। চাও লাঞ্চ বলে কবলে গেলে আজি একদম দেরি হয়ে গেছে, সালাড আর ফ্রাইড রাইস যে বনাই দিছে হাজবেন্ডে এনেকে আর। আর তারপর এয়া বাবুর হেয়ার কাট করব গেছে তাক, গতি সানডে দিনটি এবার সকলখানি করে আছে আর বাবু হেয়ার কাট করে দিয়েছে। আর এইফালে বাহতে রাখ চাব গেছে, বাবুক থাকি কি পুরা গেমত ব্যস্ত না রাতে, মানে বিছনাত আছো না পুরা এতে ফাইদা উঠে আছে, গেম সেম খেলি পড়া পাতি সব বাদে দিছে আর চাউমিন খাই আছে। এটা বাবু চুলি কাটি আহিল, চাও বাবু চুলি কেনেকে কাটলা? ও ঠিক আছে, আজি ঈদ কানও কাটছে না চুলি, দুও চুলি কাটছে আজি সানডে। ঘুগুনি হা সন্তুষ্ট নাপলা? মইতো এনেকে আছো যোৱা নাই, মাক দেখাই আনলা আমাৰ ওচৰৰ ৰাজখান। আজি আকৌ বাইদেউ আহি গৈছে চানডে, চানডে পাৰি ফুৰিলে ইহঁতে আহে আৰু যিমান বাৰ হলেও ইহঁতক মানে থেংক ইউটো নকয় বাৰু, নিজৰ মানুহ বিৰাট ভাল লাগে, ইমান হেল্প। এতিয়া আজি চানডে নিজৰ ঘৰতে আলহী, সেই বোৰ খেদাই বুলি এতিয়া আহিছে আৰু এতিয়া মোৰ কাৰণে বনাই আছে, কালিৰ কাৰণেও বনাই থৈ দিছে অলৰেডি। চাওক এইবোৰে মই নিজৰ মানুহ, মাই চাবলৈ কি কৰিছে আই শুই আছে চকু দুখুত দি আৰু ইহঁতে মোবাইল কানো মোবাইলকে খেলি আছে ইমান। হা দৌৰা কালি স্কুল আছে না আৰু ইয়ালৈ পাইছোঁ নেক্সট ডে মানডে 14 নৱেম্বৰ, এয়া বাবুৰ স্কুলৰ পৰিৱেশ চিলড্ৰেনছ ডে দিনাখন। আৰু তাৰপিছতে আমি ডক্টৰৰ ওচৰলৈ গ'লোঁ, মোৰ প্লাষ্টাৰটো খুলিলে আৰু এইখিনি এয়া চাওক ইমান বেছি কষ্ট পাইছিলোঁ এইখিনি সময়ত, যেতিয়া মোৰ ছাঁতখন চিধা কৰি দিছিল আৰু ইমান দিন প্লাষ্টাৰ থকাৰ পিছত অপাৰেশ্যনৰ পিছত প্ৰথমবাৰ এনেকৈ হাতখন দিয়াৰ পিছত বহুত বেছি বিষ হৈছিল। এইখিনি মই ভইচটো অকণমান ইয়াতে মিউট কৰি দিলোঁ, কাৰণ শুনিবলৈ একদম মানে মোৰ নিজৰ এতিয়াও দেখি মানে কিবা লাগি গৈছে, মোক বহুত বেছি কষ্ট পাইছিলোঁ এইখিনি সময়ত। সেইটো উপায় নাই, ডক্টৰৰ কাম কৰিবই আৰু পূৰা চিধা কৰি দিছিল। মই বিশ্বাস কৰক এনেকুৱা অৱস্থা হয়তো আপোনালোকে ভিডিঅ' দেখি বুজিব পাৰিছে মোৰ কেনেকুৱা অৱস্থা আহিছিল এইখিনি সময়ত, আৰু এতিয়াও বিষ কমা নাই, সমানে আছে, চিধা কৰিব পৰাই নাই। লাহে লাহে ট্ৰাই কৰি আছোঁ, কিছুমান এক্সাৰচাইজ ঘৰতে কৰি আছোঁ মই এতিয়া। বোলা হাও কি হোটেল নহয় নেকি? বোলা এইখানে হোটেল তো খাওয়া আছো, বোলা এটা খাওয়া নারবে, বোলে কি হবো মান্দা মন শান্ত সব আছে। আর হসপিটালের পর আহিয়ে পোকো লাগিছে আর বহুত বেশি কষ্ট পাইছো আর অকমান মিডিয়া চাহ খাবলে সোমাইছো। হ্যালো ফ্রেন্ডস, আর আজি ভিডিওটো এটা স্টার্ট করছো, এতিয়া মই গা পা দিলো, ৰাতিপুৱা ভাত খালো, ভাতটা খাই অফিচ গ'ল আৰু অলপ অলপ কাম নিজে কৰিবলৈ চেষ্টা কৰিছোঁ। মোৰ অপাৰেশ্যনৰ কালি প্লাষ্টাৰ খুলিলোঁ আৰু অলপ অলপ কাম নিজে কৰিব চেষ্টা কৰি আছোঁ এতিয়া। তো ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়াৰ পৰা চাই দি নাজানো কিমানখিনি সফল হওঁ, মানে সেই দিবলৈ চেষ্টা কৰিব আৰু ডেইলি ব্লগ লাহে লাহে। অকণমান বিষ আছে এতিয়া আৰু সম্পূৰ্ণ এতিয়াও চিধা হোৱাই নাই, থেৰাপীৰ প্ৰয়োজন হ'ব, দেখি নহওক
আপোনালোকে চাই থাকক ভিডিঅ'টো। আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এতিয়া এতিয়া 10টা বজা নাই, 9:30 বাজি গ'ল বাৰু, 10টা বাজি গ'ল, এনেকৈ 8:40 হ'ল। ভাত খালোঁ ৰাতিপুৱাৰ আৰু টেবলেট চেবলেট খাব লগা আছে, এইবোৰ খাই দিলোঁ। এতিয়া মাৰ লগত লগ লাগি বহুত ধুনীয়া ৰ'দ ওলাই আছে, কিছুমান গৰম কাপোৰ অকণমান ৰ'দত দিম এতিয়া, আগতে দিছোঁ বহুতখিনি, এতিয়া আৰু অকণমান দিম মাৰ লগত লগ লাগি। চাই থাকিব ভিডিঅ'টো। আজি বাবু স্কুল গ'ল, মাও যাব চাগে খালি, মানে চাই থাকিব ভিডিঅ'টো। কিচেনৰ পৰা আপোনালোকক ভিডিঅ' বনাই আছোঁ আজি। আৰু এতিয়া মই ভাজি বনাব লৈছোঁ, হাতখনৰ বিষ আছে তথাপি মানে ডক্টৰে মোক কাম চাম কৰি থাকিব কৈছে, এইখন খুব জোৰ কৰি নহয় আৰু, ইমান যিমানখিনি মই সহ্য কৰিব পাৰোঁ সেনেকৈ কৰি থাকিব কৈছোঁ অলপ চলপখন। আৰু আঘাতখনটো মোৰ ভালে, মই কৰিবলৈ চেষ্টা কৰি আছোঁ, লগতে ভিডিঅ' কৰি আছোঁ আজি। কলফুল ভাজিব লৈছোঁ, যিহেতুকে খাব লাগে শুকোৱাৰ কাৰণে, এতিয়া কলফুল ভাজিম। ফুটা মেলা মায়ে কৰি দিছে, মই এতিয়া ভাজিম, ত' এতিয়াখিনি ভাজি লওঁ, খাইছোঁ তাৰপিছত কলফুলত। আৰু চাই গাইছ, আজি মনটো মানে ইমান বেছি ভাল লাগিছে কিটচেনত আহি, আৰু নিজৰ কিটচেনটোত যেতিয়া নিজে ভাত বনাব বা কিয় বনাব বহুত বেছি ভাল লাগে, মোৰ বহুত বেছি মনটো ভাল লাগি আছে। ইমান দিন পিছত কিটচেনত সোমাইছোঁ, গোটেইখিনি কাৰণে বাৰু হেল্প কৰি দিছে মাহঁতে, কিন্তু যি কি নহওক আৰু নিজে যি কৰিব পাৰিছোঁ মানে মনটো বহুত বেছি ভাল লাগিছে। আৰু আজিৰ ব্লগটো মানে সেইকাৰণে বনাই দিলোঁ, যিহেতুকে মই অলপ অলপকৈ চবখিনি কৰি আছোঁ, তো আপোনালোকে চাই থাকিব আজিৰ দিনটো, সকলোখিনি জনাই থাকিম মই কি কি কৰিছোঁ, সকলোখিনি চাই থাকিব আজি। মা গা ধুব গৈছে, মা আহিলে খাম আৰু কিবা অকণমান, ৰাতিপুৱা ভাত খালোঁ, যেতিয়া এইকেইটা ভোক লগা নাই, মা আহিলে কিবা এটা খাম আৰু যাব মা, চাই থাকিব ভিডিঅ'টো। এইফালে পটল ওলাই দিছোঁ মই, পটল ভাজি আৰু পূৰা দেখাই দিম মই যাব। এতিয়া পটলো ফ্ৰাই কৰিলোঁ, ৰ'দ চাব পাৰে ইমান ৰ'দ, গধূলি গধূলি ঠাণ্ডা লাগে কিন্তু ইমান বেছি দুপৰীয়া সময়ত গৰম ৰ'দ, গৰমটো আছেই মানে ঠাণ্ডা দিন যদিও। পূৰা কাপোৰ গৰম কাপোৰবিলাক চব ওলাই দিছে। এতিয়া অকণমান ৰেষ্ট লৈ উঠি অকণমান গাখীৰ খালোঁ, আৰু গাখীৰ খাব যে ইমান বেয়া পাওঁ কিন্তু দাদা। আৰু আজি এতিয়া ৰাতিপুৱাই লগ পালোঁ, মই বাবু স্কুল যাব ওলাইছে আৰু ময়ো ৰেডি হৈছোঁ অকণমান, কাৰণ স্কুলৰ পৰা আজি মা যাব, মাকো থৈ আহিম এতিয়া, ধৰি লওক অকণমান গাড়ীতে এনে মাক থৈ ৰ'ম, চাই থাকিব আজি মৰ্ণিং মুড নাই এতিয়া, ৰাতিপুৱা ৰাতিপুৱা একদম চাৰ্জ লাগ খেয়ে মাক থ'বলৈ গৈ আছোঁ। আৰু আজিৰ ভিডিঅ'টো দুই তিনিদিন মিলি ভিডিঅ'বোৰ যিহেতুকে মই ডেইলি দিব পৰা নাই, চেষ্টা কৰি আছোঁ তেনেকৈ অলপ অলপকৈ ভিডিঅ' কৰি থওঁ, আৰু মাজতে কেতিয়াবা একদম ভিডিঅ' কণ্টিনিউ কৰি থাকিম বুলিয়ে ভাবোঁ, কিন্তু এনেকৈ ৰৈ যায় ধৰিবই নোৱাৰোঁ মানে, পাছত কণ্টিনিউ কৰিব মন নাযায়। এইবাৰ কিন্তু এনেই ৰাসৰ মাজেৰে যাম আৰু মাক থ'ব যাওঁতে, আমাৰ ঘৰ যিহেতুকে ৰাস হোৱাৰ ওচৰতে, এতিয়া যাম। আৰু সকলোৱে বাৰু ভিডিঅ'ত দেখিয়ে আছে নলবাৰীৰ ৰাস হওক আৰু বিভিন্ন ঠাইৰ ৰাসবোৰ দেখাই আছে, কিন্তু এইবাৰ যিহেতুকে মই তেনেদৰে যাব নোৱাৰিলোঁ, কিন্তু ভগৱানে যেনেকৈ নহওক অকণমান মিলালে ৰাসৰ থলীখন অকণমান দেখা পালোঁ, লগতে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। যিহেতুকে মাক থ'বলৈ আহিছোঁ ৰাতিপুৱাই, খুব ৰাতিপুৱাই, আৰু মোৰ মাৰ ঘৰ যিহেতুকে নলবাৰীত হয় আৰু ৰাস মন্দিৰৰ একদম ওচৰতে, তো এনেকৈ ৰাতিপুৱাৰ ভাগত যিহেতুকে ৰাসৰ এনেকৈ ভিতৰৰ ফালে যাব দিয়ে, আমি সুধি মেলি ল'লোঁ, পাছততো নোৱাৰি ভিতৰলৈ যাবলৈ নিদিব গাড়ী, কিন্তু এতিয়া ৰাতিপুৱাই যিহেতুকে আমি 7টামান বজাতে গৈছোঁ, তো অকণমান ৰাসস্থলীখন চাওঁ বুলি ভাবিলোঁ আৰু লগতে সোমালোঁ, আৰু গেটখনটো দেখা পায়ে আছে সকলোৰে ভিডিঅ'ত, তো গতিকে মই চাব পাই বহুত সুখী হৈছোঁ এনেদৰে। আৰু
যি কি নহওক আপোনালোকক মই অকণমান সকলোৱে ভাল ধুনীয়া পৰিৱেশ দেখাই আছে ৰাসৰ, কিন্তু মই অকণমান ব্যতিক্ৰমী টাইপৰে দেখালোঁ বন্ধৰ মানে ৰাসস্থলীখন বন্ধ গোটেইখিনি দেখালোঁ। তথাপি মোৰ ভাল লাগিল, যদিও দোকান পোহৰ একো খোলা নাই, কিন্তু ৰাসৰ এইখিনি পৰিৱেশৰ মাজত অকণমান আহিব পাই মোৰ বহুত বেছি ভাল লাগিল। আৰু এইবাৰ বহুত মানে মনত আশা আছিল আপোনালোকলৈ খুব ধুনীয়া ভিডিঅ' বনাম বুলি ৰাসত গৈ। বহুত দিনৰ পৰা ভাবি আছিলোঁ, যিহেতুকে দুবছৰ পিছত নলবাৰীত ৰাস হৈছে, বহুত মানে আশা কৰিছিলোঁ ৰাসত যাম, মানে ধুনীয়া ব্লগ বনাম বুলি আৰু আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰিম বুলি। কিন্তু গম পালে ভগৱানে সেই সুযোগটো মই এবাৰ নাপালোঁ, আৰু নিশ্চয় অহাবাৰ সকলোৰে যেতিয়া আশা থাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, বা নিজেও চাম খুব ধুনীয়াকৈ। এইবাৰ এনেকৈয়ে গ'ল বাৰু, আৰু তাৰ মাজতো আজি অকণমান এনেকৈ মাক থ'ব আহোঁতে ৰাসথলীখন চালোঁ গাড়ীৰ ভিতৰতে, আৰু খোলা চব বন্ধ, তথাপি মোৰ ভাল লাগিল। এনেকৈ হ'লেও মই চাব পাৰিছোঁ অকণমান, লগতে আপোনালোককো পৰিৱেশটো দেখাই আছোঁ, আৰু সকলোৱে খুব ধুনীয়া ধুনীয়া ভিডিঅ' দি আছে। মোৰ ভিডিঅ'টো অকণমান ব্যতিক্ৰমী হ'ল, সকলোৱে ধুনীয়া জাকজমকতাৰে ৰাস দেখাই আছে, আৰু মই একদম উকা ৰাস এখন আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ, দেখাই আছোঁ। মই তথাপি এনেকৈ এনজয় কৰিছোঁ ৰাসখন, আৰু লগতে ভাবিলোঁ আৰু যিহেতুকে মই গৈছোঁ এইখিনি অকণমান ভিডিঅ' কৰিছোঁ আপোনালোকক দেখাম বুলিয়ে। চ' সেয়াই আৰু আজিৰ ভিডিঅ'টোত, আৰু ভিডিঅ'টো দুই তিনিদিন মিলি এনেকৈ মিলাই আজি এটা ব্লগ দিছোঁ। আৰু আশা ৰাখিছোঁ, আগতেও কৈছোঁ, আপোনালোকে ভিডিঅ'বোৰ এনেকৈ অকণমান চাই যাতে ভাল পায় আৰু সঁহাৰি জনায় ভিডিঅ'বোৰত, সেয়া আশা কৰিছোঁ আপোনালোকে চাব বুলি আৰু এনজয় কৰিব বুলি। ইয়াতে এনেকৈ দেখাই গৈ আছোঁ, আৰু মই গাড়ীৰ ভিতৰতে যিহেতুকে খুব ভালদৰে হয়তো আপোনালোক দেখাব পৰা নাই, মই অলপ অলপকৈ চাই গৈছোঁ, তাৰে অলপ ভিডিঅ' কৰিছোঁ। এতিয়াতো দোকান চোকান খোলাই নাই, দেখিব পাইছে ৰাতিপুৱা 7টামান বজাতে গৈছোঁ আমি, পুৰা চব বন্ধ। এয়া চাওক, কিন্তু বহুত ডাঙৰ হৈছে এইবাৰ, সকলোৱে দেখা পাই আছে ভিডিঅ'বোৰত, নলবাৰীৰ ৰাস বহুত ডাঙৰকৈ হৈছে এইবাৰ, আৰু দুবছৰ পিছত যিহেতুকে, আৰু বহুত ভাল লগা হৈছে এইবাৰ ৰাস। তো এয়াই আৰু আজিৰ ভিডিঅ'টোত, এনেকৈ অকণমান ডেইলি ব্লগ দিবলৈ চেষ্টা কৰি আছোঁ অকণমান আপোনালোকৰ লগত। আৰু এদিনাখন মাক থৈ আহিলোঁ, মা যিহেতুকে বহুদিন হ'ল, আৰু এইবোৰ চাওক দোকানবোৰ চব বন্ধ এতিয়া, আৰু মাক থৈ আহিলোঁ ঘৰত, যোৱা ভিডিঅ'টো খুব বেছি নকৰিলোঁ, মাক থৈ মেলি বেছি সময় থকা নাই, গুচিয়ে আহিলোঁ পটককৈ, গতিকে এনেকৈ বেছি ঘৰত ভিডিঅ' কৰা নাই। আৰু মনটো বহুত বেছি বেয়া লাগি আছে, মা গুচি যোৱাৰ পিছত অকলশৰীয়া যেন অকণমান অনুভৱ হৈছে, মা যিহেতুকে বহুত দিন থাকিলে এইবাৰ। আৰু সেয়াই আৰু, এতিয়া মাক থ'ব যাওঁতেই এনেকৈ চাই চাই গৈ আছোঁ আৰু। আৰু এতিয়া যিহেতুকে প্লাষ্টাৰটো খুলিলোঁ গম পালেই, তো কিন্তু এতিয়াও বিষ অকণমান আছে, আৰু সম্পূৰ্ণ মই চিধা এতিয়াও কৰিব পৰা নাই, থেৰাপীৰ প্ৰয়োজন হ'ব বুলি কৈছে ডক্টৰে। তথাপি কিছুমান মই অকণমান ঘৰতে এতিয়া ট্ৰাই কৰি আছোঁ, অলপ চলপকৈ এনেকৈ অকণমান এক্সাৰচাইজ কৰি আছোঁ লাহে লাহে, আৰু যদি প্ৰয়োজন হয় মই থেৰাপি ল'ব লাগিব, কিন্তু এতিয়া বৰ্তমান লোৱা নাই, ঘৰতে অলপ চলপ কিছু কিছু এনেকৈ সৰু সুৰা এক্সাৰচাইজ কিছুমান কৰি আছোঁ এতিয়ালৈকে, কিন্তু ল'ব লাগিলে নিশ্চয় ল'ব লাগিব চাগে পিছলৈ, তেতিয়া ল'ম, এতিয়া বৰ্তমান লোৱা নাই মই। আৰু ইয়াত চাওক, বৰপৰা ফ্লাইঅভাৰৰ কাম চলি আছে, সম্পূৰ্ণ হোৱা নাই, সেইখন হোৱাৰ পিছত আৰু বেছি ভাল লাগিব, নলবাৰী একদম ধুনীয়া লাগিব। আৰু আজিৰ এই ভিডিঅ'টো যদি আপোনালোকৰো ভাল লাগিল অকণমান হ'লেও, মোৰতো বহুত বেছি ভাল লাগিল এইখিনি দেখা পাই ৰাসৰ এইখিনি, আৰু আপোনালোকৰো যদি ভাল লাগিল চিম্পল ব্লগ এটা, তেনেহ'লে প্লিজ লাইক কমেণ্টখিনি কৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব। আৰু এয়া হ'ল মেইন মন্দিৰ, ৰাস মন্দিৰটো, হৰি মন্দিৰ আইডেণ্টিফাই হ'ল মেইন মুখ্য দুৱাৰখন, অকণমান দেখাই দিলোঁ। আৰু এতিয়া ইয়াৰ পৰা অকণমান আগত গৈ আমাৰ ঘৰ পাই যাম, আৰু ঘৰত মই বৰ বিশেষ ভিডিঅ' কৰা নাই, কৈছোঁ আপোনালোকক, এয়া ফাইনেলি ঘৰ পায়ে গ'লোঁ, কিন্তু ঘৰত মই ভিডিঅ' কৰা নাই বৰ বিশেষ, অকণমান সময় থাকি মাক থৈ গুচি আহিলোঁ। ৰাতিপুৱা যাওঁতে কিন্তু এখনো গাড়ী নাছিলে, এতিয়া ভিৰ চাওঁ গাড়ী চাওঁ, উপাসনা এইখন আগফালে পনিতা, কিমান গাড়ী ভিৰ ৰাতিপুৱাই। Thank you.
আপুনি তলত নেকি? তলত নেকি আছে চবজি? তলত আছে। আপুনি কোনে খাবার করে চবজি কেমি? মানে কি খাদ্য ভাল? আৰু যিহেতুকে নলবাৰীৰ ফালে গ'লোঁ, প্ৰণীতা ৰেষ্টুৰেণ্টত সোমাই ব্ৰেকফাষ্টটো কৰি আহিলোঁ। ঘৰত আহি মেলি আৰু কৰি থকাতকৈ যিহেতুকে হাজবেণ্ডে কৰিব লাগিব, আহিলোঁ, এওঁ অফিচ গ'ল আৰু এয়া মিঠাই আনিছিলোঁ, গাড়ীতে থৈ আহিছিলোঁ, পাহৰি গৈছিলোঁ, এইখিনি লৈ আহিলোঁ। আৰু এতিয়া দিনটো থাকিম আৰু অকলে, এনেকৈ অলপ অলপ আপোনাৰ লগত ভিডিঅ' কৰি থাকিম আৰু, সকলোখিনি দেখাই থাকিম। এওঁ গোটেইখিনি কৰি থৈ গৈছে আৰু খালি ভাতটো বহাব লাগিব। আৰু চাগে আজি বাবুকো আনিব স্কুল যাম, তো আপোনালোকক দেখাম যাওঁনে নাযাওঁ। লাহে লাহে চবখিনি নৰ্মেল কৰিব চেষ্টা কৰি আছোঁ, লাহে লাহে চবখিনি কাম আৰম্ভ কৰিছোঁ। যিহেতুকে কৈয়ে আছোঁ ভিডিঅ'ত, অকলে সকলোখিনি কৰা সম্ভৱ নহয়। এতিয়া যিহেতুকে অকণ ভাল পাইছোঁ, খালি অকণমান এটা এক্সাৰচাইজ কৰি আছোঁ, সম্পূৰ্ণ চিধা হোৱা নাই সেইকাৰণে, কিন্তু সম্পূৰ্ণ মানে কামবোৰ নৰ্মেলভাৱে কৰিবলৈ চেষ্টা কৰি আছোঁ, যিমান পাৰোঁ এইখন হাতেৰে চেষ্টা কৰি আছোঁ কৰিবলৈ। এতিয়া ফাইনেলি লগ পাইছোঁ বাবুক আনিব, মই যাব লগা হ'ল আৰু এয়া মই গৈ আছোঁ এতিয়া গাড়ীত। দাদাজনৰ লৈ গৈ গৈছে মোক গাড়ীতে, এনেকৈ তাক লৈ আহিম। আৰু তাৰপিছত আৰু বৰ বিশেষ ভিডিঅ' কৰা নাই, অকণমান মই সৰু সুৰা কিছুমান এক্সাৰচাইজ কৰি আছোঁ ঘৰত, সেইখিনি দেখাই মেলি আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। যদি ভাল লাগিলে প্লিজ লাইক কৰিব। লগ পাই আছোঁ আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে, তো আজিলৈ বাই বাই।